সকলোকে নমস্কার জানাই মোৰ অন্য টিভিলৈ পুনৰবাৰ স্বাগতম জনালো। আশা কৰো সকলো ভালে কুশলে আছে। জোনমণি আভাৰ মৃত্যু সম্পূৰ্ণ একমাহ হৈ গ'ল, আপোনালোকে সকলোৱে গম পাইছে। এই কেছটো জোনমণি আভাৰ এই কেছটো চি আই ডিয়ে লৈ আছিলে। এই একমাহ চি আই ডিয়েনো কি পালে কি মেলিলে আমি অসমবাসী ৰাইজে একো গম নাপালোঁ। মাত্ৰ শুনিহে আছিলোঁ যে চি আই ডিয়ে এই কেছটো তদন্ত কৰি আছে, কিন্তু তদন্ত কিমান দূৰ আগবাঢ়িলে আমি কোনো গম নাপালোঁ। কিন্তু শেহতীয়াকৈ এতিয়া এই কেছটো চি বি আই হাতত গতালে যদিও এই একমাহত চি আই ডিয়ে কি পালে কি মেলিলে অসমবাসী ৰাইজক ক'ব লাগিছিলে, আৰু এই একমাহৰ ভিতৰত হয়তো বহুতখিনি প্ৰমাণ লুকুৱাবও পাৰে। শেহতীয়াকৈ এই কেছটো চি বি আইক দিছে চি বি আইৰ ডি আই জি লাভলি কাটিয়াৰ আহিলে অসমত। জোনমণি আভাৰ মাতৃৰ সৈতে লাভলি কাটিয়াৰ বহুখিনি সময় কথা পাতিলে, তেওঁ ষ্টেটমেণ্ট দিলে। জোনমণি আভাৰ মাতৃয়ে এজাহাৰ এখনো দাখিল কৰিছিলে, সেইখিনি কথাও কৈছিলে। জোনমণি আভাৰ এক্সিডেণ্ট হোৱা সময়খিনিত কাৰ লগত আছিলে, কি কথা চব কৈছিলে। আভাজ্যোতি ৰাভাৰ লগত আছিলে, কিন্তু সেই আভাজ্যোতি ৰাভাক কিন্তু মোৰ হিচাপে চি আই ডিয়ে জেৰা চলাব লাগিছিলে, যে জোনমণি আভাক সেইদিনাখনি ৰাতি তেওঁ মাকেও কৈছে এজাহাৰখনতো লিখা আছে, আৰু জোনমণি আভাক ফোন কৰোঁতেও গম পাইছে যে আভাজ্যোতি ৰাভাৰ লগতে আছিলে। জোনমণি আভাই মাককো কৈছিলে যে মই আভা দাৰ লগতে আছিলোঁ, কিন্তু আভা দায়ে জোনমণি আভাক ক'ৰবাত নমালে নে ক'ৰবালে নিলেই নে কি কৰিলে, কিন্তু সেইখিনি চি আই ডিয়ে কোনো নিউজত আমি শুনিবলৈ নাপালোঁ। তাৰ পাছতে জোনমণি ৰাভাৰ মাতৃয়ে লাভলী কাটিয়া কৈছিলে যে জোনমণি আভাৰ দুটা মোবাইল ফোন আছিলে, সেই মোবাইল ফোন দুটাও এটা পোৱা নাই। জোনমণি আভাৰ ডিঙিত পিন্ধা চেইনডাল পোৱা নাই, আৰু জোনমণি আভাৰ জোতা এপাত গাড়ীখনত পিছফালে আছিলে। জোনমণি আভাৰ সন্মুখৰ ড্ৰাইভাৰৰ কিনাৰ ছিটটোত বহিছিলে, আপোনালোকে নিশ্চয় গম পাইছে। জোতা দুপাত জোনমণি আভাৰ ভৰিতে থাকিব লাগে, ভৰিত নাথাকি এফালে পিছফালে কিহৰ কাৰণে পৰিছে। জোনমণি আভাৰ যেতিয়া এক্সিডেণ্ট হৈছিলে তেতিয়া নিউজত দেখুৱাইছিলে যিভাগে তেওঁ গাড়ীখন একদম ভাঙি মুচৰি অৱস্থা নাই, সেই মানুহগৰাকীক বা সেই মানুহটোক যোনেই নহওক লাগে ফ্ৰণ্টত থকা মানুহটো কেনেদৰে টানি উলিয়াব লাগিছিলে, কিন্তু সেইখিনিতো একো কষ্টই নকৰিলে। দৰজাখন খোলা মাত্ৰকৈ জোনমণি ৰাভাৰ ঢালি পৰিলে, কিন্তু সেই ঢালি পৰাৰ পাছত জোতাপাত পিছফালে কেনেকৈ গ'ল? যদি টনাটনিকৈ উলিয়াইছিলে তেতিয়াহে জোতা এপাত দলিয়া দলি হ'ল, কিন্তু জোতা এপাত থাকি আহিলে বা পিছৰ ছিটটোত পৰি আহিলে। এইটো এটা বহুত কিন্তু ভাবিবলগীয়া কথা, মাইণ্ডবিলাকত মানে এইবিলাক কথা ঘূৰি থাকে। কাৰণ কেলে আমাৰ অসমবাসীয়ে জোনমণি ৰাভাৰ মৃত্যু দুৰ্ঘটনাটো এনেকুৱাভাৱেই হৈছে কোনো পাহৰিব পৰা নাই। আৰু এতিয়া লাভলি কাটিয়াৰ আগত জোনমণি ৰাভাৰ মাতৃয়ে বহুতখিনি ষ্টেটমেণ্ট দিছে, তাৰ লগতে লীনা দলে যেন জোনমণি ৰাভাক কিমানখিনি কষ্ট দিছে, কিমানখিনি তেওঁক টৰ্চাৰ কৰিছিলে, সেইখিনি সকলো কথা জোনমণি ৰাভাৰ মাতৃয়ে লাভলি কাটিয়াৰ আগত কৈছে। আৰু লাভলি কাটিয়াই এই কথাখিনি শুনি নিশ্চয় তেওঁ নিশ্চয় কিবা এটা নহয় কিবা এটা অনুভৱ কৰিব পাৰিছে। আচলতে ক'বলৈ গ'লে এনেও আমাৰ অসমৰ মানুহেতো কেতিয়াও এইটো দুৰ্ঘটনা বুলি মানি লোৱা নাই, এইটো এটা চক্ৰান্ত কৰি মাৰায়ে হৈছে। আৰু এতিয়া চি আই ডি দলটো নগাঁৱত বাহৰ পাতিছে। কালি নগাঁও আৰক্ষী চাউনীত তেওঁলোকে জেৰা চলালে। জোনমণি ৰাভাৰ লগত বেছি লেনা দেনা আছিলে, যিখিনি জোনমণি ৰাভাৰ লগত যেনেকৈ নহওক লাগে আৰক্ষী বিষয়াসকল আছিলে, সকলোকে জেৰা চলাব কাইলৈৰ পৰা সেইটো শুনিছোঁ আৰু, কিন্তু কিমান দূৰ সত্য কাইলৈহে গম পাম। কাইলৈৰ পৰাহে এই তদন্ত কিমান দূৰ আগবঢ়াই কাক কাক জেৰা চলাই আমি সকলো অসমবাসীয়ে দেখিম। কিন্তু এটা কথা ক'বলৈ গ'লে সঁচাকৈ বহুত ভাল লাগিছে, যিদৰে লাভলী কাটিয়াই আহিয়ে যেনেদৰে ক্ষিপ্ৰগতিত এই কেছটো তদন্ত চলাইছে। আমি আশাবাদী যে জোনমণি ৰাভাৰ মৃত্যুৰ ৰহস্য অতি সোনকালে ফাদিল হ'ব। জোনমণি ৰাভাৰ মাতৃক যিদৰে আপুনি প্ৰতিশ্ৰুতি দিছে, আমি অসমবাসী অতি আগ্ৰহে বাট চাই আছোঁ। লীনা দলে আৰু আভাজ্যোতি ৰাভাক ৰূপজ্যোতি কলিতাক কেনেদৰে জেৰা চলায় সেইটো আমি অসমবাসী ৰাইজে অতি আগ্ৰহে বাট চাই আছোঁ। আৰু লাভলী কাটিয়াৰলৈ এটাই অনুৰোধ, অতি সোনকালে জোনমণি ৰাভা পৰিয়ালক ন্যায় দিয়ক, দোষীয়ে শাস্তি পাব লাগে। সঁচাকৈ যদি চক্ৰান্ত কৰি জোনমণি ৰাভাক মৃত্যু কৰিলে তেতিয়াহ'লে দোষীয়ে কঠোৰতকৈ কঠোৰ শাস্তি পাব লাগে, তাৰে কামনা কৰিলোঁ।